হ্যালো বন্ধু বান্ধবী সকল পুনৰবাৰ আপোনালোকক স্বাগতম জানাইছো আপোনালোকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো আপুনি চাব পাৰে ডাইৰেক্টৰ অফ হেলথ সার্ভিসৰ পৰা এটা নোটিচ দিয়া হৈছে আৰু কোৱা হৈছে যে ৰেজাল্ট নোটিচ ফৰ গ্ৰেড 3 টেকনিকেল এণ্ড নন টেকনিকেলৰ ইয়াত আপুনি চাব পাৰে ৰেজাল্ট নোটিচ আপুনি নোটিচটো চাব পাৰে তাৰপিছত ৰেজাল্ট ফৰ জুনিয়ৰ এচিষ্টেণ্ট হেলথ এডিটৰ ফাৰ্মাচিষ্ট ব্লাড বেংক টেকনিচিয়ান তাৰপিছত আপোনাৰ ষ্ট'ৰ কিপাৰ তাৰপিছত একাউণ্ট এচিষ্টেণ্ট ANM ড্ৰেছাৰ ষ্টাফ নাৰ্ছ সকলোৰে লেবৰেটৰী টেকনিচিয়ান সকলোৰে ৰেজাল্টটো দিয়া হৈছে আপুনি কেনেকৈ ৰেজাল্টটো চেক কৰিব ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখুৱাই দিম আপুনি আপোনাৰ মোবাইলৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপুনি তাত টাইপ কৰি দিব DHS.assam.gov.in টাইপ কৰি দিয়াৰ পিছত আপুনি এইটো পেজত আহিব এইটো পেজত অহাৰ পিছত আপুনি স্ক্ৰল ডাউন কৰি তললৈ আহিলে ইয়াত দেখা পাব ৰেজাল্ট নোটিচ ফৰ গ্ৰেড 3 লেটেষ্ট আপুনি ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিলে আপোনাৰ সকলো ৰেজাল্টৰ লিংকটো আহি যাব ইয়াৰ পৰা আপুনি কোনটো বিভাগৰ কাৰণে এক্সাম দিছিল আপুনি ইয়াৰ পৰা PDF ডাউনলোড কৰি ল'ব পাৰিব আপোনাৰ ষ্টাফ নাৰ্ছ ANM সকলোৰে ৰেজাল্ট দিয়া হৈছে আপুনি ইয়াত ক্লিক কৰি দিলে আপোনাৰ এনেকৈ ৰেজাল্টটো ডাউনলোড হৈ যাব ইয়াৰ পৰা আপুনি এনেকৈ আপোনাৰ ৰেজাল্টটো ডাউনলোড কৰি ল'ব পাৰিব ডাউনলোড কৰি লৈ এইটো আপুনি চাব পাৰিব আপুনি এইটো অ'পেন কৰিলে আপোনাৰ লিষ্টটো আহি যাব আপোনাৰ যদি ৰোল নম্বৰ আছে ইয়াত তেনেহ'লে আপোনাৰ চাকৰিটো হৈ গ'ল এইটো আপুনি ডাউনলোড কৰি অ'পেন কৰাৰ পিছত এনেকৈ আপোনাৰ লিষ্টটো আহি যাব ইয়াত আপোনাৰ ৰোল নম্বৰবিলাক দিয়া আছে আপুনি চাব আপোনাৰ যদি ইয়াত ৰোল নম্বৰটো আছে তেনেহ'লে আপোনাৰ চাকৰিটো হৈ গ'ল আৰু শেষত কোৱা হৈছে ছিলেক্টেড কেণ্ডিডেট ডাইৰেক্ট টু এটেণ্ড চেৰিমনিয়েল ফাংচন ডিষ্ট্ৰিবিউচন অফ এপইণ্টমেণ্ট লেটাৰ 14 মে' তাৰিখে আপোনাৰ এপইণ্টমেণ্ট লেটাৰটো ডিষ্ট্ৰিবিউচন কৰা হ'ব ভেটেনাৰী কলেজ প্লে গ্ৰাউণ্ড খানাপাৰা গুৱাহাটীত আপোনাৰ দিয়া হ'ব আৰু কেণ্ডিডেটে কোৱা হৈছে এডমিট কাৰ্ড আৰু বেলেট ফটো আই ডি প্ৰুফ আপুনি লৈ যাব লাগিব 14 তাৰিখত এনেকৈ আপুনি আপোনাৰ ৰেজাল্টবিলাক চেক কৰিব পাৰে ভিডিঅ'টো যিমান পাৰে আপোনাৰ সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব যিসকলে 2020ত আপোনাৰ এই এক্সামটো দিয়া হৈছিল 2020ৰ DHS অৰ DHSFW তেওঁসকলে ৰেজাল্টটো চেক কৰিব পাৰে থেংক ইউ